উদালগুৰিত হিমন্ত পুত্ৰ নন্দিলৰ অভিষেক। উদালগুৰিত বিটিচি নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ প্ৰচাৰৰ অন্তিম দিন। বাইক ৰেলী পদযাত্ৰাৰে উখল মাখল উদালগুৰি। আৰু তেনে এক উদুলি মুদুলি পৰিৱেশতে কাৰ্যত ৰাজনীতিত পদাৰ্পণ কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ পুত্ৰ নন্দিলে। হিমন্ত বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ, বিজেপিৰ উত্থানৰ মাষ্টাৰ মাইণ্ড। স্বাভাৱিকতে বিটিচিৰ ভোটাৰৰ প্ৰধান আকৰ্ষণ হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা। ফেচবুকত ভাইৰেল হৈছে মহিলা ভোটাৰৰে উঠা হিমন্ত বিশ্বৰ চেলফি। এনে এক পৰিৱেশৰ মাজতে পুত্ৰক লগত লৈ উদালগুৰিত বিশাল বাইক ৰেলীত অংশ ল'লে প্ৰতাপী নেতাজনে। বিটিচিৰ ভোটাৰক আকৃষ্ট কৰিবলৈ চেষ্টাৰ অকণো ক্ৰুটি নকৰিলে নন্দিলে। সহায্য বদনে অংশ ল'লে ৰেলীত। নন্দিলৰ এই অভিষেক যেন পূৰ্ব পৰিকল্পিত, শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত নন্দিলৰ ফটো সঘনে দিবলৈ ধৰিছে হিমন্ত বিশ্ব শৰ্মাই। আৰু ইয়াৰ বাবেই ৰাইজৰ মাজত নন্দিলৰ প্ৰতি এক ধৰণৰ ক্ৰেজ পৰিলক্ষিত হৈছে। হয়তো ৰাজনীতিৰ পথাৰত শীঘ্ৰেই সক্ৰিয় হ'ব নন্দিল। উদালগুৰিৰ পৰা জিতুমণি ডেকা, প্ৰাগ নিউজ। বিটিআরবাসীর বাবে প্রমোদ বড়োর নবম টু গ্যারেন্টি, নিশ্চিত আর্থিক সহারি আত্মসহায়ক গোটর গৰাকী। মহিলা আৰু পুৰুষ উভয়ৰে আত্মসহায়ক গোটে 75,000 টকা পাব এককালীন সাহায্য রূপে। মৰমৰ বিটিআরবাসী, এয়া প্রমোদ বড়োর গ্যারেন্টি। ট্রেক্টরের সিনত ভোট দি UPPLক জয়যুক্ত করক। পরিবর্তন দরকার, প্রমোদ বড়ো সরকার।